অখিল গগৈৰ মুক্তিৰ দাবীত আজি মৰাণত মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰি প্ৰতিবাদ সাব্যস্ত কৰে বিভিন্ন দল সংগঠনে। কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ মৰাণ আঞ্চলিক সমিতিৰ উদ্যোগত তথা আহোম জাতীয় গণমঞ্চৰ সহযোগত ৰূপায়ণ কৰা এই কাৰ্যসূচীত বিভিন্ন সংগঠনৰ নেতৃবৃন্দই অংশগ্ৰহণ কৰে। অখিল গগৈৰ মুক্তিৰ লগতে শীঘ্ৰে কা বাতিলৰ দাবীত প্ৰতিবাদমুখৰ হৈ পৰে মৰাণ নগৰ। চৰকাৰ বিৰোধী বিভিন্ন শ্লোগানেৰে প্ৰতিবাদস্থলী উত্তাল কৰি তোলে প্ৰতিবাদীসকলে। আজি আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে যিধৰণে বিজেপি চৰকাৰখনে ষড়যন্ত্ৰমূলকভাৱে অখিল গগৈ ইটো পিছত ইটো গোচৰ লগাই কাৰাবন্দী কৰি ৰাখিব বিচাৰিছে, ইয়াক আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু কৃষক মুক্তি সংগ্ৰামে ধিক্কাৰ জনাইছোঁ। অতি শীঘ্ৰে যদি এই বিজেপি চৰকাৰখনে অসমীয়াৰ ওপৰত যদি দমন নীতি ৰাখিছে, এই দমন নীতি যদি অতি শীঘ্ৰে যদি তেওঁলোকে যদি বাতিল নকৰে, তেতিয়াহ'লে ভৱিষ্যতে কিন্তু কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি ইয়াতকৈ তীব্ৰ গণতান্ত্ৰিক আন্দোলন কাজে চলাবলৈ বাধ্য হ'ব। আমি কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, আহোম জাতীয় গণমঞ্চৰ আৰু বিভিন্ন জাতীয় জনগোষ্ঠীয় কেন্দ্ৰীয় নেতৃবৃন্দৰ লগত নাগৰিকত্ব সংশোধনী বিধেয়ক আৰু অখিল গগৈ বিনাশক্তে মুক্তি দাবীত আমি মানৱ শৃংখল কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু এই প্ৰতিবাদৰ যোগেদি আমি চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ আৰু চৰকাৰকো জনাই দিব বিচাৰিছোঁ যে অখিল গগৈ ডাঙৰীয়াৰ ওপৰত যি ষড়যন্ত্ৰ আপোনালোকে ৰচনা কৰিছে তাক আপোনালোকে বন্ধ কৰক। কা আন্দোলনৰ গৰিহণা লৈ বিভিন্ন মিছাৰ অভিযোগেৰে বিভিন্ন থানাত গোচৰ হৈ তেখেতক 200 দিনৰ অধিক কাৰাবন্দী কৰি ৰাখিছে আৰু অতি শীঘ্ৰে তেখেতে মুকলি আকাশতললৈ অহা সম্ভাৱনা আছে। তৎসত্ত্বেও আপোনালোকে দিল্লীৰ পৰা অধিবক্তা আনি পিনে আপোনালোকে তেখেতক কাৰ উদ্ধাৰ কৰি থকাৰ এই ষড়যন্ত্ৰত লিপ্ত হৈছে। গতিকে আমাৰ আইনৰ ওপৰত আস্থা আৰু বিশ্বাস আছে, সেই আৰু আস্থা বিশ্বাসক আপোনালোকে কিন্তু ধ্বংস কৰিবলৈ নিদিব, নহ'লে কিন্তু 21 চনত অসমৰ ৰাইজে আপোনালোকক কিন্তু উচিত প্ৰত্যুত্তৰ দিব, কিন্তু এই কথা স্পষ্ট।